গুড মৰ্ণিং এভৰি ওৱান আপোনালোক সকলোকে দেওবাৰে এটা মিনি ভ্লগলৈ স্বাগতম জনাইছোঁ মহিলাসকলৰ দেওবাৰ সোমবাৰ বুলিনো কি থাকে কামবিলাকতো সদায় দিনে একেই হয় তাকে এয়া এযোৰ যে যিখিনি কাম কৰিবলৈ লৈছোঁ মানে ৰুটি ভাজি বনাবলৈ লৈছোঁ আমাৰ ঘৰত পিছে দেওবাৰ হওক সোমবাৰ হওক ৰুটি ভাজি প্ৰায়ে চলে জলপানখনটো খুব কমেই হয় মানে গাখীৰ ওচৰত পাবলৈও নাই সেইকাৰণে ৰুটি ভাজিয়ে খোৱা হয় তাকে এয়া ৰুটি টাইলছতে বেলি ল'লোঁ টাইলছত ৰুটি বেলিবলৈ সহজ হয় কেতিয়াবাহে বেন্দাখন মই ব্যৱহাৰ কৰোঁ এনেদৰে ৰুটি বনাই ল'লোঁ তাৰপিছত আকৌ ৰুটিৰ লগত খাবলৈ এয়া ভাজি বনালোঁ আলু ভাজি আলু ভাজি কাৰ কাৰ প্ৰিয় জনাব দেই ৰুটি ভাজি বনালোঁহে বনালোঁ কালিৰ পৰা আকৌ এখেতে কৈ আছিলে বোলে ৰ'ল এটা বনাবাচোন ঘৰতে দি মানি থোৱা আছে ৰ'ল খাবলৈ মন গৈ আছিল পিছে কালি সন্ধিয়াই কৈছিল কালি সন্ধিয়া বনাবলৈ নহ'ল আজি বোলো দেওবৰীয়াৰ অকণমান স্পেচিয়েল বুলি ৰ'ল এটাকৈ বনাই দিওঁ এয়া ৰ'ল বনোৱা ভিডিঅ' মই আপোনালোকক দেখাইছিলোৱেই নহয় ফিলিংছত বেছি দিবলৈ নাছিলে বিলাহী পিঁয়াজ এনেকৈয়ে দি পেলাই ৰ'লটো বনালোঁ খাবলৈ বাৰু ভালেই হৈছিলে আপোনালোকে আজি দেওবৰীয়াৰ স্পেচিয়েল ব্ৰেকফাষ্ট কি কৰিলে জনাব দেই কমেণ্ট এটা কৰি আজিলৈ আহিছোঁ বাই